আজি আমি যিমানবোৰ আমাৰ দোকানবোৰক পাৰ্মিশ্যন দিয়া হৈছিলে বোমৰ চেলিঙৰ কাৰণে দিৱালী উপলক্ষে, সেইবোৰত আমি ৰেণ্ডম চেকিং চলালোঁ আজি আৰক্ষীৰ সহযোগিতাত। আৰু আমি কিছুমান দোকানত তেওঁলোকে যোনখিনি নিষিদ্ধ আমাৰ বোম ফটকা সেইখিনি তেওঁলোকে চেল কৰি থকা আমি অৱগত হ'লোঁ। আৰু তাত গৈ আমি গোটেইখিনি আমি জব্দ কৰিলোঁ, আৰু চিজাৰ লিষ্ট হয় আৰু যি যি বস্তু আমি আইনীভাৱে কৰিব লাগে তেওঁলোকৰ লাইচেঞ্চ কেঞ্চেললৈকে আমি সেইখিনি কৰিলোঁ। আৰু তাৰপিছত ইনপুট পাই আমি সেনেকৈ ইনফৰ্মেশ্যন আৰু অলপ পাই আমি বৰ্তমান এটা গডাউনত আমি উপস্থিত হ'লোঁ। আৰু সেই গডাউনত আমি দেখিলোঁ যে বহুত সংখ্যক আমি যোনখিনি নিষিদ্ধ বোমা আমাৰ ফটকা সেইখিনি আমি ইয়াত জব্দ কৰিছোঁ বৰ্তমান সময়ত। তো ইয়াৰ কাৰণে আমি যি যি বিহিত ব্যৱস্থা ল'ব লাগে সেইখিনিৰ বাবে আমি সাজু হৈছোঁ এতিয়া বৰ্তমান। কিমান মূল্যৰ জব্দ কৰিছিলোঁ কাৰ বৰ্তমান সঠিক মূল্যটো আমি এতিয়াও ওলাবলৈ বাকী আছে, বাট এইটো কমচে কম আপোনাৰ লাখৰ ওপৰততো হ'বই। তো কেইবাশ লাখো মাল ইয়াত জব্দ হৈছে ফটকা। এইখিনি আপোনাৰ অনুপ খেতান বুলি ব্যক্তি এজনৰ ইয়াৰ এইটো গোডাউন য'ত ইয়াত এইটো জব্দ হৈছে। আৰু আমি অলৰেডি ইয়াৰ গোডাউনটো চিল কৰিছোঁ, আৰু ইয়াত থকা যিখিনি বস্তু আমি আৰক্ষী কৰ্তৃপক্ষে চিজ কৰিব। বৰ্তমান আমি যিমান চালোঁ আমি দুখন দোকানৰ অলৰেডি লাইচেঞ্চ আমাৰ কেঞ্চেল কৰিছোঁ, যিহেতু তেওঁলোকে সেই নিষিদ্ধ বোমাখিনি ফটকাখিনি তেওঁলোকে লুকাই থৈছিলে আৰু আমি ৰেণ্ডম চেকিঙত ধৰা পৰিলে। আৰু বাকী যোনখিনি যিখিনি দোকান আছে তেওঁলোকে সঠিকভাৱেই বৰ্তমান আমি দেখিব পোৱা মতে তেওঁলোকে চেল কৰি আছে। আৰু আমাৰ এই অভিযান অকল আজিৰে নহয়, আমি সময়ে সময়ে ছাৰপ্ৰাইজ চেকিং এনেকৈ কৰি থাকিম, আৰু য'তেই আমি এনেকৈ নিষিদ্ধ বোমা বা ফটকা পাওঁ আমি বিহিত ব্যৱস্থা ল'মেই।